নমস্কাৰ, এই মুহূৰ্তত অসম টুডে দৰ্শকসকলক দিবলৈ লৈছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। কুমাৰীকাটাত কা বাতিলৰ দাবীত এক ঘণ্টীয়া অৱস্থান ধৰ্মঘট। বাক্সা জিলাৰ তামোলপুৰ মহকুমাৰ অন্তৰ্গত কুমাৰীকাটা আঞ্চলিক ছাত্ৰ সন্থাৰ মুখ্য কাৰ্যালয়ৰ চৌহদত সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত কুমাৰীকাটা আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত আৰু কুমাৰীকাটা অঞ্চলৰ নাৰী শক্তিৰ সহযোগত এক ঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে। প্ৰতিবাদকাৰীসকলে কা আমি নামানো, অসম চৰকাৰ হাই হাই, কেন্দ্ৰীয় চৰকাৰ হাই হাই, সৰ্বানন্দ সোণোৱাল হুঁচিয়াৰ, হিমন্ত বিশ্ব শৰ্মা হুঁচিয়াৰ, দিল্লী দিছপুৰ নিপাত যাওক, দিল্লী দিছপুৰ হুঁচিয়াৰ কা বাতিল কৰক, ইন ক্লাব জিন্দাবাদ আদি শ্লোগান দিয়ে। আজিৰ এই কাৰ্যসূচীত বাক্সা জিলাৰ ছাত্ৰ সন্থাৰ সভাপতি গোবিন্দ শৰণীয়া, শিক্ষা সম্পাদক দুলুজিৎ দাসৰ লগতে নাৰীসকলে অংশগ্ৰহণ কৰে। তামোলপুৰৰ পৰা সুমন গৰ্তোলা, ৰিপৰ্ট অসম টুডে।